চেনেল সিম্ফা ব্লগ। সো গাইছ, আজি মই গৈ আছো আমাৰ চাদাং পথাৰ কলাক্ষেত্ৰ। চাদাং পথাৰ কলাক্ষেত্ৰত এইবাৰ ৰাসৰ তিনিদিনীয়া কাৰ্যসূচী আয়োজন কৰিছে। তাতে ৰাসৰ ৰিহাৰ্চাল চলি আছে আৰু নাটকৰ ৰিহাৰ্চাল চলি আছে। তো ভাবিলোঁ আপোনালোকক অলপ মই ৰিহাৰ্চাল দেখাম। আৰু আমাৰ বিশেষ এইবাৰ চাদাং পথাৰ আকৰ্ষণীয় ৰাস ছোৱালীয়ে কৰিছে, একদম চাবলগীয়া। আপোনালোকে আহিব ফাৰ্ষ্ট নাইটৰ দিনাখন ৰাস ছোৱালীয়ে, অল চৰিত্ৰত ছোৱালীয়ে অভিনয় কৰিব। আৰু কংস মেইন চৰিত্ৰত মোৰ ভণ্টি এজনীয়ে কৰিছে, খুব ধুনীয়া এক্টিং কৰিছে তৃষ্ণাই। আগতো তাই এক্টিং কৰিছে, খুব ধুনীয়া এক্টিং কৰে, তাই খুব ধুনীয়া এক্ট্ৰেছ বুলি মই ভাবোঁ। আৰু মোৰ বা দুজনী আছে, এজনী বাই উগ্ৰহণ কৰিছে, ইমান ধুনীয়া ইম'চনেল কৰিছে, তাইৰ কেৰেক্টাৰটো বহুত ধুনীয়া আৰু তাই ইমান ধুনীয়াকৈ ফুটাই উঠিছে নে, বৰ ভাল লাগিছে। আৰু এজনী বাই মোৰ কালকেতু লৈছে, তাই ফালি দিছে। কালকেতু মানে তাৰ বডি লেংগুৱেজ আৰু ফিগাৰৰ পৰা কালাৰ কাৰটো ছুপাৰ, আপোনালোকে চালে ক'ব। এতিয়া মই তাকে ভাবিছোঁ আপোনালোকক ৰিহাৰ্চাল অকণ দেখাম কেনেকৈ কি কৰিছে। আৰু আমাৰ এবাৰ ৰাসৰ বিশেষ মানে আকৰ্ষণীয় আৰু আমাৰ এই তিনিদিনীয়া ৰাসৰ কাৰণে গুৱাহাটীৰ পৰা আৰ্টিষ্ট আহিব, এক্ট্ৰেছ দিগাংগনা বৰা, মতলব দিগাংগনা বা, আৰু আহিব আমাৰ ছেকেণ্ড নাইটৰ কাৰণে ভ্ৰান্তি মেধি, ভ্ৰান্তি পৰা আহিব। আৰু আহিব আমাৰ জনপ্ৰিয়তা কৌতুক অভিনেতা ৰমেন তামুলী। তো ফাৰ্ষ্ট নাইটৰ আমাৰ ৰাসত দৈৱকী কেৰেক্টাৰ কৰিব দিগাংগনা বা। তাৰপিছত আৰু ছেকেণ্ড ৰাসৰ দিনাখন আমাৰ দৈৱকী ৰূপত দেখা পাব ভ্ৰান্তি মেধি। আৰু এখন নাটক আছে, বৰ সুন্দৰ নাটক, চিত্ৰৰঞ্জন পৰাখৰ কইনা সজাব কোনে, খুব ধুনীয়া নাটকখন। আৰু নাটকৰ দিনাখন মই এখন নাটিকা কৰিছোঁ, নাটিকাখনৰ নাম হ'ল সোণহৰা সপোন। আৰু গানবোৰ বৰ ধুনীয়া হৈছে, মই নিজে গা কৰিছোঁ। আৰু স্ক্ৰিপ্ট ৰাইটাৰ মোৰ বহুত ভাল ফ্ৰেণ্ড হয় দিনেশ দিচাং, তাৰ স্ক্ৰিপ্টটো আৰু খুব ধুনীয়া স্ক্ৰিপ্টটো, ভাল লাগিছে কৰি পেলানিও। অলপ মই মডাৰ্ণ টাইপৰ কৰিছোঁ নাটিকাখন। আৰু মানে ট্ৰেক কৰিম, এবাৰ প্ৰথম আমাৰ মানে কলাক্ষেত্ৰত এনেকুৱা নাটিকা হ'ব আৰু ট্ৰেকত বজাৰ। আৰু মই গানখিনি লৈছোঁ, এলবামৰ গান লৈছোঁ, বৰ ধুনীয়া ধুনীয়া গান। তো তেনেহ'লে আমি দেৰি নকৰোঁ, ব'লক তেনেহ'লে ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। আমাৰ ছোৱালী ৰাস ৰিহাৰ্চেল চলি আছে গোলাঘাট ডিষ্ট্ৰিক্ট চাদাং পথাৰ কলাক্ষেত্ৰ। ইয়াৰ কংসৰ ডায়লগ কৰি আছে এজন ডাইৰেক্টৰ, ডাইৰেকশ্যন দি আছে। এইটো চাইডে ৰিহাৰ্চেল চলি আছে আৰু আমাৰ এইটো চাইডে ছেটিংছ বনাই আছে। আৰু বেছিদিন নাই, আৰু 7 নৱেম্বৰৰ পৰা আহি আছে আমাৰ ৰাস মহোৎসৱ। এইপিনে বান্ধি আছে, এতিয়া আমাৰ কাম চলি আছে। পেণ্ডেলটো
পেণ্ডেলটো এইপিনে ৰিহাৰ্চেল চলি আছে আৰু আমাৰ এয়া কলা কৌশলীসকল বহি আছে ৰেডি হৈ আছে তেখেতলোকৰ অলপ পিছতে হৈ যাব আৰু ৰিহাৰ্চেল আৰু আপোনালোকক দেখাই আছো পিছত আমাৰ আৰ্টিষ্টসকল বহি আছে মুখচু বান্ধি দেই আচল ৰূপত বেলেগ এদিন দেখুৱাম যেনিবা এজনে মানে হেৰি কৰি আছে নাচি আছে এইপিনে বহি আছে আৰু এই পোৱালিমুখা গৰখীয়া নাচ বোলে ইমান হাল্লা কৰে নহয় কি ক'ম আৰু আমাৰ ছেটিংছ বনাব আৰু ছেটিংছৰ প্ৰপাৰ্টিবোৰ উলিয়াই আছে এখন কংস ৰাজ সিংহা একেবাৰে মানে কালাৰ গুচি গ'ল এতিয়া আকৌ হেৰি কৰিব অঁ আমাৰ ইয়াত টিকলিত এইখন কৃষ্ণ হয় এই কৃষ্ণ আমাৰ আজি নাটিকা আৰু নাটকৰ ৰিহাৰ্চেল আপোনালোকক অলপ দেখাওঁ সেইটো চাই দিব আমাৰ এতিয়া অডিয়েঞ্চ এইপিনে বহি আছে নাটকৰ গতে নাচাওঁ এইপিনে সেইপিনে বহি আছে আজি ঘৰ ৰিহাৰ্চেল নাটকত কিমান হ'ব আপোনালোকে চাওক এতিয়া ষ্টাৰ্টিং হ'ব এইপিনে টেষ্ট কৰি আছে চাউণ্ডৰ তো আপোনালোকক অলপ মোৰ নাটিকাখন ভিডিঅ' কৰি দেখাওঁ আপোনালোকে চাই থাকিব হা ইয়াৰ আমাৰ এতিয়া ভৰাখৰীয়া আৰম্ভ হ'ব মিউজিকৰ বস্তু মানে হেৰি কৰি আছে টেষ্ট কৰি আছে আৰু আমাৰ ভৰি ৰিহাৰ্চেলতে দেখিছে নহয় অডিয়েঞ্চ আৰু বহি আছে ৰজা চকীটো বহি আছে এইপিনে এইপিনে বহি আছে আমাৰ এইপিনে কংসৰ হেৰি কি কয় হেৰি চকীত এতিয়াই বহিলেই আৰু এইটো আমাৰ ষ্টেজটো হয় কলাক্ষেত্ৰ এইটো এইটো মানে আৰু থিয়েটাৰ গতেই পাতে আৰু থিয়েটাৰ যেনেকৈ নাটক কৰে ন আমাৰ ইয়াতো কলাক্ষেত্ৰটো থিয়েটাৰ গতেই নাটক কৰে টেকনিক চেকনিক চব এয়া আমাৰ হেৰি কি কয় নাটকৰ ৰিহাৰ্চেল চলি আছে এই কেৰেক্টাৰটো ফক্সি মাৰি আছে হা এই কেৰেক্টাৰটো ৰমেন তামুলীয়ে কৰিব ৰমেন দাই কৰিব কমেডিয়ান ইমান বদলোৱা নাই একেটাই চেট আছে বদলা নাই কোনো আজি বদলাব